নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে ই বাচ্চালা ইউটিউব চেনেল। বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিব বিচাৰিছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ত পি জি এডমিশ্যনসমূহ কেতিয়া হ'ব। তাৰপিছত আলোচনা কৰিব বিচাৰিছোঁ 2014-15-16 বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলৰ ফৰ্ম ফিল আপ কেতিয়া হ'ব আৰু কটন ইউনিভাৰ্চিটিৰ ফাইনেল ছেমিষ্টাৰৰ ৰেগুলাৰৰ ফৰ্ম ফিল আপসমূহ আৰম্ভ হৈছে। গতিকে এই সকলোবিলাকৰ কথাই আপোনালোকৰ এই ভিডিঅ'টোত আলোচনা কৰিম। আৰু 2014-15-16 বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলৰ আৰু আমাৰ যি ছেকেণ্ড ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ ফৰ্ম ফিল আপ এতিয়ালৈকে হোৱা নাই, তাৰ বিষয়ে মই আজি ইউনিভাৰ্চিটিৰ হেল্পলাইনৰ লগত কথা পাতিছিলোঁ। গতিকে তাৰ কল ৰেকৰ্ডিঙো মই আপোনালোকক শুনাম। গতিকে আপোনালোকে এই ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো আজি মই অলপ ব্যতিক্ৰমী পদ্ধতিত আপোনালোকৰ আগলৈ উপস্থাপন কৰিছো। গতিকে যদিহে আপোনালোকে ভাল পায় তেতিয়াহ'লে কমেণ্ট বক্সত জনাব যে এইটো পদ্ধতিত বনালে আপোনালোকৰ চাই ভাল লাগেনে, আগত যি পদ্ধতিত আপোনালোকে স্ক্ৰীন ৰেকৰ্ডিং দেখাই আছিলো তেনেকে দিলে ভাল হয়, এইটো আপোনালোকে কমেণ্ট বক্সত জনাবলৈ নপাহৰিব। এইটো মই আপোনালোকক মোৰ ফালৰ পৰা অনুৰোধ জনালো। বন্ধু বান্ধৱীসকল, এতিয়া বেছি সময় খৰচ নকৰি আহক আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, ই বাচ্চালা ইউটিউব চেনেলটোলৈকে মই জ্যোতিপলিতাই আপোনালোকক স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকে এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনত ক্লিক কৰি ই বাচ্চালাৰ পৰিয়ালৰ এজন সদস্য হৈ লওক। এতিয়া আহক বন্ধু বান্ধৱীসকল, আজিৰ মূল আলোচ্য বিষয়টোৰ ওপৰত আলোচনা কৰোঁ। বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টোৰ প্ৰথম বিষয়টো আছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ পি জি এডমিশ্যনসমূহ ফৰ্ম ফিল আপ কেতিয়াৰ পৰা আৰম্ভ হ'ব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ যি অফিচিয়েল ৱেবছাইট আছে সেই অফিচিয়েল ৱেবছাইটটোলৈকে আহে তেতিয়াহ'লে এটা তাত নটিচ দেখিব যে ইয়াত লিখাই আছে কামিং চুন এডমিশ্যন 2020 এডমিশ্যন পৰ্টেল বি লাইভ আফটাৰ দ্য প্ৰেজেণ্ট লকডাউন। অৰ্থাৎ বৰ্তমান সময়ত যি লকডাউন চলি আছে গুৱাহাটীত, সেই লকডাউনসমূহ যেতিয়াই সমাপ্ত হ'ব তেতিয়াই আপোনালোকৰ এডমিশ্যনৰ বাবে যি অনলাইন পৰ্টেল আছে সেই অনলাইন পৰ্টেলটো খুলি দিয়া হ'ব। তাৰপিছত আপোনালোকে আপোনালোকৰ ফৰ্মসমূহ ফিল আপ কৰিব পাৰিব। তাৰপিছৰ আলোচ্য বিষয়টো আছিলে যে 2014-15 আৰু 16 বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলৰ যি পৰীক্ষাৰ ফৰ্ম ফিল আপসমূহ আছে সেই ফৰ্ম ফিল আপসমূহ আপোনালোকৰ কেতিয়াৰ পৰা খোল হ'ব, কেতিয়া এক্টিভ হ'ব। গতিকে বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ে জানিবলৈ মই গুৱাহাটী ইউনিভাৰ্চিটিৰ লগত কণ্টেক্ট কৰিছিলোঁ আৰু তেওঁলোকে কৈছে যে এই মাহত তেওঁলোকৰ ফৰ্ম ফিল আপসমূহ নহয়, আগষ্ট মাহৰ প্ৰথম সপ্তাহমানৰ পৰাহে তেওঁলোকৰ ফৰ্ম ফিল আপসমূহ এইবাৰ আৰম্ভ হ'ব। পিছৰ বিষয়টো আছিলে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান চি বি চি এছ অৰ্থাৎ চইচ বেছ ক্ৰেডিট ছিষ্টেমৰ আণ্ডাৰত ছেকেণ্ড ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকৰ ফৰ্ম ফিল আপসমূহ কেতিয়া সফল হ'ব। ইয়াৰ বিষয়ে যেতিয়া মই তেওঁলোকক প্ৰশ্ন কৰিছিলোঁ সেই প্ৰশ্নত তেওঁলোকে কৈছিলে যে যিহেতুকে বৰ্তমান গুৱাহাটীত লকডাউন আছে, লকডাউনৰ পিছত আপোনালোকৰ যেতিয়া ইউনিভাৰ্চিটিসমূহ খোল হ'ব অৰ্থাৎ লকডাউন শেষ হ'লেই নহ'ব, ইউনিভাৰ্চিটি খোল হ'ব লাগিব, তেতিয়াই আপোনালোকৰ যি ছেকেণ্ড ছেমিষ্টাৰৰ ৰেগুলাৰৰ ফৰ্ম ফিল আপসমূহ আছে সেই ফৰ্ম ফিল আপসমূহ তেওঁলোকে এক্টিভ কৰি দিব বুলি কৈছে। হেল্ল' দাদা, মই এটা কথা জানিব বিচাৰিছিলোঁ। আপোনাৰ যি জিঅ' এক্সাম ফ্ৰম ডট কম ৱেবছাইটটো আছিলে সেইটো খোলা নাই, সেইটো আগষ্টৰ প্ৰথম সপ্তাহত খুলিব। আগষ্টৰ প্ৰথম সপ্তাহত ন? আৰু আপোনাৰ যি হেৰি আছিলে ছেকেণ্ড ছেমিষ্টাৰৰ ফৰ্ম ফিল আপ ৰেগুলাৰত লকডাউনৰ পিছত খুলিব। লকডাউনৰ পিছত মানে অহা সপ্তাহত আমি আশা কৰিব পাৰোঁ অধ্যয়নৰত অৱস্থাত আছে তেওঁলোকৰ ফৰ্ম ফিল আপসমূহ বৰ্তমান এক্টিভ কৰি দিছে, তেওঁলোকৰ পৰীক্ষাৰ ফৰ্ম ফিল আপসমূহ খুলি দিছে। বন্ধু বান্ধৱীসকল, তেওঁলোকৰ যি ফৰ্ম ফিল আপ আছে সেই ফৰ্ম ফিল আপসমূহ আপোনালোকৰ 15 জুলাইত আৰম্ভ হ'ব আৰু 22 জুলাইত আপোনালোকৰ এই ফৰ্ম ফিল আপসমূহ শেষ হ'ব। যিখন নটিচ আছে নটিচখন আপোনালোকৰ স্ক্ৰীণত হয়তো এতিয়া দেখি আছে, আপোনালোকে যদি পঢ়িব বিচাৰে ভিডিঅ'টো পজ কৰি কিনে পঢ়ি ল'ব পাৰে। যি কি নহওক বন্ধু বান্ধৱীসকল, গতিকে কটন বিশ্ববিদ্যালয়ৰ যি আণ্ডাৰ গ্ৰেজুৱেটৰ ফাইনেল ছেমিষ্টাৰৰ ফৰ্ম ফিল আপ আছে পৰীক্ষাত, সেই পৰীক্ষাৰ ফৰ্ম ফিল আপসমূহ বৰ্তমান হৈ আছে। গতিকে যদিহে আপোনালোকে এতিয়ালৈকে ফৰ্ম ফিল আপসমূহ কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ফৰ্ম ফিল আপসমূহ আপোনালোকে এতিয়াই কৰি লওক, কাৰণ আপোনালোকৰ ইয়াৰ লাষ্ট ডেট হৈছে 22 জুলাই। গতিকে বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই আছিল। যদিহে আপোনালোকে এই ভিডিঅ'টো এতিয়ালৈকে চাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এতিয়ালৈকে মই জ্যোতি কলিতাই এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ, জয় আহোম।